আমি ভাবিছিলোঁ এই কথাটোকে লৈ মাক পুতেকৰ মাজত সংঘাত হ'ব। জয়েতো পাৰিজাতকে বিয়া পাতিব, তোমালোকে চিন্তা কৰিব নালাগে। তুমি অকণমান ৰেষ্ট লোৱা, আমি পিছত কথা পাতিম, হ'ব? ঠিক আছে। আৰে মল্লিকা, ক'ত আছা? মই পালোহি আৰু দুই মিনিট। আহা আহা, সোনকালে আহা, মই জয়ক কথাটো কওঁৱেই। ঠিক আছে, মই গৈ আছো। আহা। মা। আহা জয়, তোমাক এটা বৰ দৰকাৰ। প্ৰথমতে মা, মোৰ কথাটো কৈ লওঁ, বাকী কথা মই পিছত শুনিম। প্ৰথমতে মোৰ কথাটো খুব ইম্পৰ্টেণ্ট। আহা। মা, মোৰ কথাটো তাতকৈ বেছি ইম্পৰ্টেণ্ট, মোৰ লাইফৰ লগত জড়িত হৈ আছে। ঠিক আছে মা, চোৱা, তোমাৰ বাবে মই বোৱাৰী পচন্দ কৰিছোঁ, বৰ মৰম লগা ন, এইখন চোৱা, হাঁহিটো বৰ ধুনীয়া ন মা, বৰ ভাল ছোৱালী মা পাৰিজাত। তুমি কিজানি ভাবিছা যে ছোৱালী পচন্দ কৰি মই তোমাক কিয় কোৱা নাই বুলি? আচলতে মই পাৰিজাতৰ মনটো বুজি পোৱা নাছিলোঁ। মই ভবাই নাছিলোঁ মা, কাৰোবাক যে মই ইমান ভাল পাব পাৰিম। প্ৰথমতে তাই মোক দেখিবই পৰা নাছিল, মোক দেখিলে একেবাৰে জ্বলি পকি উঠিছিল। ময়ো সহজতে এৰাবিধৰ নহয়, তোমাৰহে ল'ৰা মই, মান্তি কৰাইহে এৰিলোঁ। মা, মই পাৰিজাতক বহুত ভাল পাওঁ। কি হ'ল মা? এয়া হ'ব নোৱাৰে। কিন্তু কিয়? মই তোমাৰ বাবে মল্লিকাক পচন্দ কৰিছোঁ। কিন্তু মই মল্লিকাক নহয়, পাৰিজাতকহে ভাল পাওঁ। আরে কি হল মল্লিকা, কান্দিছা কিয়? তাৰ মানে অবশেষত কথাবোৰ তুমিও গম পালাগৈ। বেয়াই লাগিছে তোমালৈ, কিমান সপোন আছিল তোমাৰ এইখন ঘৰৰ বোৱাৰী হোৱাৰ, জয়ৰ পত্নী হোৱাৰ।
সকলোবোৰ থান বান হৈ গ'ল ন? কোন পাৰিজাত? এজনী সাধাৰণ গাঁৱলীয়া ছোৱালী। আৰু তুমি তুমি কোন? তুমি হলা প্ৰশান্ত বৰুৱাৰ একমাত্ৰ ছোৱালী মল্লিকা বৰুৱা। যি মল্লিকা বৰুৱাই জীৱনত যিহকে বিচাৰিছে তাকেই পাই আহিছে। কিন্তু আজি তোমাৰ পৰা তোমাৰ প্ৰাপ্য কোনে কাঢ়ি নিলে? সাধাৰণ গাঁৱৰ ছোৱালী এজনীয়ে। এয়াই নেকি মল্লিকা বৰুৱাৰ অকাত? বুজিছো বুজিছো, তোমাৰ খং উঠিছে। খং উঠাটোৱেই স্বাভাৱিক। এটা কথা কওঁ দেই, বিচৰা বস্তুটো নাপালে তাক কাঢ়ি ল'ব লাগে। মা, পাৰিজাতক তুমি লগ পোৱা নাই কাৰণে তুমি এনেকৈ ভাবিছা। এবাৰ লগ কৰি চোৱা না, পাৰিজাত বহুত গুণী ছোৱালী। জয়, মই ভবা নাছিলোঁ তুমি মোক ইমান দুখ দিবা বুলি। আজি তুমি মাৰ কথা অমান্য কৰিব পৰা হ'লা। মা, তুমি কিয় তেনেকৈ কৈছা? প্লিজ মা, মোক বুজিবলৈ চেষ্টা কৰা। মই পাৰিজাতক এৰিব নোৱাৰো। মল্লিকাৰ দেউতাকৰ লগত এই বিয়াখন সম্পৰ্কে মই কথা আগবঢ়াইছো। তুমি এবাৰ ভাবাচোন, তুমি না বুলি ক'লে মল্লিকাই কিমান দুখ পাব? মা, মল্লিকা মোৰ ভাল বান্ধৱী, তাইক কোনোদিনে মই আন দৃষ্টিৰে চোৱা নাই। মই তাইৰ লগত কথা পাতিম, তাই বুজা ছোৱালী, বুজিব দিয়া। তোমাৰ হৈছে কি? মই বুজিছো গাঁৱলৈ গৈ তোমাৰ ছোৱালী এজনী ভাল লাগিল, কিন্তু কাৰোবাক ভাল লগা আৰু কাৰোবাৰ লগত সংসাৰ কৰা দুয়োটাই বেলেগ কথা। সেই ছোৱালীজনী এইখন ঘৰৰ বোৱাৰী হ'ব নোৱাৰে। চোৱা যায় প্ৰেক্টিকেল কথা, সেইজনী গাঁৱত ডাঙৰ দীঘল হোৱা ছোৱালী, তাইৰ চাল চলন আচৰণ কোনো কথাতেই আমাৰ লগত নিমিলিব। ডাঙৰ ব্যৱধান আহি যাব তোমালোক দুয়োৰে মাজত। আমাৰ ছ'চাইটিৰ লগত তেনেকুৱা ঘৰৰ ছোৱালী কোনো পধ্যেই ফিট নহয়। মা, তুমি ভুল বুজিছা। পাৰিজাত গাঁৱত থাকিব পাৰে, কিন্তু তাই শিক্ষিতা, স্মাৰ্ট। আৰু এনেকুৱা কি কথা আছে যে আমাৰ দৰে ঘৰৰ ল'ৰাই গাঁৱৰ ছোৱালী বিয়া কৰাব নোৱাৰে? জয়, তুমি এটা বুজিব পৰা অৱস্থাত নাই, কিন্তু মই ভৱিষ্যত দেখিছোঁ। তুমি সেই ছোৱালীজনীৰ লগত কেতিয়াও সুখী হ'ব নোৱাৰা। জয়, মল্লিকাই তোমাৰ বাবে উপযুক্ত, এইখন ঘৰৰ বাবেও উপযুক্ত। আচলতে তই কিমান ভাগ্যৱান তই নিজে নাজান। তোক পাবলৈ যোৱা যিকোনো পৰ্যায়লৈ যাব পাৰে জান পাৰিজাত। মোৰ হলে তোলৈ বৰ হিংসাই লাগে পায়। কিয়? মাজনী, কি হ'ল তোমাৰ?
মৰমে মোক দেহত তুলিলে ধৌ কি যে মিঠা মিঠা ঐ বন্ধ কৰচোন তোৰ গান কি হৈছে অ কিহৰ ইমান চিন্তা হা অ জয়লৈ মনত পৰিছে ন অৰ্জুনমণি শুনচোন জয় উভতি আহিবনে তোৰ মানে সেইটোৱেই চিন্তাৰ বিষয় কিয় নাহিব দেখিছোঁ নহয় তাৰ চকুত তোৰ প্ৰতি কিমান প্ৰেম নহয় মোৰ ভয় লাগিছে সি ঘৰলৈ গৈ মোক পাহৰি নাযায়তো সেই তাকৰি পুৰণি হিন্দী চিনেমা পাইছ ঘৰলৈ গৈ যে উভতি নাহিব নহয় মানে কিনো বেয়া চিন্তাবোৰ কৰি থাকো নিজে অলপ চিন্তা কৰি চাচোন ইমান ডাঙৰ বিজনেছমেন এজনে তোক পাবলৈ কি কি কৰা নাই কিমান অত্যাচাৰ কৰিছ তই তাক মাছ মাৰিছে খৰি ফালিছে কি দৰকাৰ আছিল সি এইবোৰ কৰিবলৈ মোক ভাল পায় যে যদি জানই তেনেহ'লে চিন্তা ইমান কিহৰ আচলতে তই কিমান ভাগ্যৱান তই নিজে নাজান তোক পাবলৈ যোৱা যিকোনো পৰ্যায়লৈ যাব পাৰে জান পাৰিজাত মোৰ হ'লে তোলৈ বৰ হিংসাই লাগে পায় কিয় সকলো ছোৱালীয়ে বিচাৰে জান যে এনেকুৱা এজন পাগল ল'ৰা পাবলৈ যিয়ে তোৰ কাৰণে সকলো পৰ্যায়লৈ যাব পাৰে তই এনেকুৱা এজন পাগল পাইছ তোৰ জীৱন সম্পূৰ্ণ জান পাৰিজাত এতিয়া চিন্তা মোৰহে মোৰ বা কেতিয়া আহে এনেকুৱা ৰাজকুমাৰ আহে বা নাহে মাজনী কি হ'ল তোমাৰ মোক আশীৰ্বাদ কৰিবা মই এজনী গাঁৱৰ সাধাৰণ ছোৱালী জয়ে যিদৰে আমাৰ পৰিৱেশৰ লগত মিলি যাব পাৰিছে ময়ো যদি বিয়া হৈ গৈ তাত সকলোৰে লগত মিলি যাব পাৰোঁ মাকে জীয়েকে মিলি মোৰ ল'ৰাটোক নিজৰ ফলীয়া কৰিলে সি কৈছে নহয় কিদৰে মাকে মাছে মঙহে ৰান্ধি ৰান্ধি খুৱাইছে Mm-hmm.
হে ভগবান, মোক আশীর্বাদ কৰিবা। মই এজনী গাঁৱৰ সাধাৰণ ছোৱালী। জয়ে যিদৰে আমাৰ পৰিৱেশৰ লগত মিলি যাব পাৰিছে, ময়ো যদি বিয়া হৈ গৈ তাত সকলোৰে লগত মিলি যাব পাৰোঁ। মোক আশীৰ্বাদ কৰিবা। ই গাঁৱৰ ছোৱালী? মই জানো নহয়, মাকে জীয়েকে মিলি মোৰ ল'ৰাটোক নিজৰ ফলীয়া কৰিলে। সি কৈছে নহয় কিদৰে মাকে মাছে মঙহে ৰান্ধি ৰান্ধি খুৱাইছে। তাৰমানে এতিয়া এজনী গাঁৱলীয়া ছোৱালীহে আপোনাৰ বোৱাৰী হ'বহি। ভিনদেৱে কিমান কষ্ট কৰি সমাজত এইখন ঘৰৰ এটা ষ্টেটাছ ধৰি ৰাখিছিল। আজি তেওঁৰ মৃত্যুৰ পিছতো আমাৰ সেই ষ্টেটাছ বৰ্তি আছে। কিন্তু এতিয়া আচলতে মই তাক গাঁৱলৈ পঠিয়াবই নালাগিছিল। ভবা নাছিলো বাইদেউ, মই কিন্তু একেবাৰে ভবা নাছিলো জয়ে কেতিয়াবা আপোনাৰ কথা অৱমাননা কৰিব পাৰে বুলি। গাঁৱলৈ গৈ ছোৱালীজনীৰ মৰমত নিজৰ মাকজনীকে পাহৰিলে। বাইদেউ, কথা এটা কওঁ বেয়া নাপাব, ৰাঘৱৰতো মই নিজৰ মাকো নহয়, মাহী মাকহে মই। কিন্তু তথাপিও সি মোৰ কথা আজিলৈকে পেলাই পোৱা নাই। কিন্তু জয়টো আপোনাৰ একমাত্ৰ ল'ৰা, কিমান মৰমত আপুনি ডাঙৰ দীঘল কৰিছে আমি দেখিছোঁ নহয়। তাৰপিছতো আপোনাৰ বিৰুদ্ধে কেনেকৈ যাব পাৰিলে? মানে বাইদেউ, সৰুতে যে ল'ৰা ছোৱালীবিলাকে খোৱা বস্তু বুলি ভাবি মাটি খায়, কিয়? কাৰণ সিহঁতে কি খাব লাগে নালাগে সেই জ্ঞানটো নাথাকে। তেতিয়া মাক দেউতাকৰ দায়িত্ব কি? প্ৰয়োজনত সিহঁতৰ লগত কঠোৰ হ'ব লাগিব আৰু এইটো মগজুত সুমুৱাই দিব লাগিব যে মাটি খালে বীজাণু সোমাই অপকাৰ কৰিব পাৰে।